সুখ শান্তি বিচাৰে যদি সাতটা কথা ভুলতো কেতিয়াও কাকো নক'ব। কেতিয়াবা কিছুমান কথা আমি জানি বুজি বা নজনাকৈয়ে কাৰোবাক কৈ পেলাওঁ। আনৰ আগত প্ৰকাশ কৰা সেই কথাই এদিন আমাৰ বাবে দুখৰ কাৰণ হৈ পৰে। পিছত আমি উপলব্ধি কৰোঁ যে মই এই কথাটো কাকো ক'ব নালাগিছিল, মোৰেই ভুল। মই সকলো কৈ দিলোঁ যিটো ক'ব নালাগিছিল। আজি আপোনাক এনে এটা কাহিনী শ্বেয়াৰ কৰিব খুজিছোঁ যি কাহিনীৰ পৰা আপুনি সাতটা এনেকুৱা কথা শিকিব পাৰিব যি কথা আপুনি কেতিয়াও কাকো কোৱাটো উচিত নহয়। যি কথা আপুনি যদি বেলেগক শ্বেয়াৰ কৰে তেন্তে আপোনাৰ জীৱনত অশান্তিৰ সৃষ্টি হ'ব পাৰে। যি কথা আনক ক'লে আপুনি কেতিয়াও সফলতাৰ মুখ নেদেখিব। কাহিনীটোৰ জৰিয়তে আপোনাক সাতটা কথা ক'ম যদিও আপুনি যদি ভাবে যে আৰু এনেকুৱা কথা আছে যিটো আনক শ্বেয়াৰ কৰিব নালাগে তেন্তে আপোনাৰ সেই কথাও আমাৰ কমেণ্ট ছেকশ্যনত অনুগ্ৰহ কৰি প্ৰকাশ কৰিব। আহক কাহিনীটো আৰম্ভ কৰোঁ। এখন গাঁৱত পৰাণ নামৰ এজন যুৱক আছিল। যুৱকজন অতি দৰিদ্ৰ পৰিয়ালত বাস কৰিছিল। প্ৰয়োজনীয় খৰচখিনিও তেওঁ যোগাৰ কৰিব পৰা নাছিল। ভাতমুঠিৰ বাবে পৰাণে জীৱন মৰণৰ যুঁজ দিবলগীয়া হৈছিল। কাম বিচাৰি দিনে নিশাই হাবাথুৰি খাই ঘূৰি ফুৰাৰ পিছতো সি কোনো কাম বিচাৰি পোৱা নাছিল। তাৰ পিছত সি এদিন নিজৰ পত্নীক ক'লে, মই যি ঠাইলৈকে কাম বিচাৰি যাওঁ সকলোৱে মোক এটা কথাই কয়, আমাৰ ইয়াত তোমাৰ বাবে কোনো কাম নাই। কাম বিচাৰি বিচাৰি মই ভাগৰি পৰিছোঁ। মই ভাবি পোৱা নাই তোমালোকৰ পেটৰ ভাতমুঠি মই কিদৰে যোগাৰ কৰি দিম, আমাৰ সন্তানক কেনেকৈ পোহপাল দিম, কিদৰে সিহঁতক ডাঙৰ মানুহ কৰিম। এই চিন্তাই মোক খুলি খুলি খাইছে। পৰাণৰ কথা শুনি তেওঁৰ পত্নীয়ে কিছুপৰ ভাবুক হৈ থাকি ক'লে, তুমি এজন মানুহৰ ওচৰলৈ এবাৰেই কাম বিচাৰি গৈছা, যেতিয়া মানুহজনে কাম নিদিওঁ বুলি কয় তুমি আৰু তেওঁৰ ওচৰলৈ দ্বিতীয়বাৰ কেতিয়াও যোৱা নাই। যদি তোমাক কাম লাগে তেন্তে তেওঁৰ ওচৰত তুমি সহানুভূতি দেখুৱাব লাগিব, তেওঁৰ পৰা তুমি সহানুভূতি আদায় কৰিব লাগিব, নিজৰ দৰিদ্ৰতাৰ কথা প্ৰকাশ কৰিব লাগিব, সমস্যাৰ কথা বুজাব পাৰিব লাগিব, যাতে তেওঁ তোমাৰ কথা শুনি তোমাৰ ওপৰত দয়া উপজে। যদি তোমাক কাম লাগে তেন্তে লাজ চৰম ত্যাগ কৰি তেওঁৰ ওচৰত উপায়হীন অৱস্থাটো দেখুৱাব লাগিব, লাগিলে তুমি তেওঁৰ ভৰিটো পৰিবলৈ বাধ্য হ'বা, এই উপায়েৰেহে তুমি কাম পাব পাৰিবা। পত্নীৰ কথাই পৰাণৰ মূৰত ভালকৈ ঠাই ল'লে। পিছৰ দিনা পৰাণ কাম বিচাৰি সেই জমিদাৰজনৰ ওচৰলৈ গ'ল, যাৰ ওচৰলৈ দুদিন পূৰ্বেও তেওঁ কাম বিচাৰি গৈছিল। এইবাৰ তেওঁ জমিদাৰজনৰ ওচৰত হাত জোৰ কৰি প্ৰাৰ্থনা কৰিলে। জমিদাৰজনক কাকুতি মিনতি কৰি ক'লে, তেওঁ যে দুবেলা দুমুঠিৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে, তেওঁক যে এটা কামৰ খুবেই প্ৰয়োজন হৈছে। জমিদাৰজনে তেওঁক যি কামেই দিয়ে সেই কামেই যে তেওঁ কৰিবলৈ সাজু আছে সেই কথা খুব দুখেৰে প্ৰকাশ কৰিলে। পৰাণৰ এনে অৱস্থা দেখি জমিদাৰজনৰ তেওঁৰ ওপৰত দয়া উপজিল আৰু তেওঁ পৰাণক এটা কাম দিলে। তাৰ পিছত পৰাণে সদায় জমিদাৰজনৰ ঘৰত কাম কৰিবলৈ যোৱা আৰম্ভ কৰিলে। কাম এটা লাভ কৰি তেওঁ সুখী হৈছিল যদিও তেওঁৰ মনত কিছু অসন্তুষ্টি আছিল, কাৰণ বাকীসকল বনোৱাতকৈ তেওঁৰ বেতন খুবেই কম আছিল। এনেকৈ কাম কৰি আনসকলে যিমান বেতন লাভ কৰিছিল তাৰ তুলনাত পৰাণে সামান্য বেতনহে লাভ কৰিছিল। কিছুদিন এনেকৈয়ে কাম কৰাৰ পিছত এদিন সি জমিদাৰজনক বেতন কমকৈ দিয়াৰ কথাটো ক'লে। তেতিয়া জমিদাৰজনে পৰাণক খঙেৰে ক'লে, চোৱা, তোমাৰ এটা কামৰ প্ৰয়োজন আছিল, সেইবাবে তোমাক মই এটা কাম দিছিলোঁ। মোক তোমাৰ প্ৰয়োজন নাছিল, কিন্তু তোমাৰ অসহায় অৱস্থাটো দেখিহে তোমাক মই কামত ৰাখিছিলোঁ। তুমি মোক কৃতজ্ঞতা জনোৱাৰ সলনি অভিযোগ দিছা যে তুমি কেনেকুৱা মানুহ। জমিদাৰজনৰ কথা শুনি পৰাণ একদম চুপ হৈ গ'ল। কথাটোতো মিছাও নহয়, জমিদাৰজনে তেওঁৰ অৱস্থা চাইহে কাম দিছিল আৰু সেইবাবেই পৰাণক জমিদাৰজনে ইচ্ছা অনুযায়ী বেতন দিছিল। এনেকৈয়ে আৰু কিছুদিন যোৱাৰ পিছত পৰাণে লাহে লাহে তাৰ বন্ধুবৰ্গ আৰু সহকৰ্মীসকলক তেওঁৰ লগত যে জমিদাৰজনে অন্যায় কৰিছে এই কথাটো ক'বলৈ ধৰিলে। জমিদাৰজনৰ সমালোচনা কৰা আৰম্ভ কৰিলে। ইজন সিজনকৈ কথাবোৰ বাগৰি গৈ থাকিল। সময় পাৰ হৈ গৈ আছিল। পৰাণেও নিজৰ কাম নিষ্ঠাৰে কৰি গৈছিল। পৰাণৰ পৰা পূৰ্বৰ তুলনাত জমিদাৰজনে বেছি কাম আদায় কৰিবলৈ ল'লে। ইমান কম বেতন লাভ কৰি ইমান বেছি কাম কৰিবলগীয়া হোৱাৰ কথাটো পৰাণে একেবাৰে সহজভাৱে ল'ব পৰা নাছিল। সি মনত বহুত দুখ পাই আছিল। লাহে লাহে পৰাণৰ সেই কামটোৰ পৰা মন আঁতৰিবলৈ ধৰিলে। কাম কৰিবলৈ তাৰ মন নোযোৱা হ'ল। এয়া স্বাভাৱিক কথা, এনেকুৱা পৰিস্থিতিতনো কাৰ কাম কৰিবলৈ মন যাব। য'ত আত্মসন্মান ভৰিৰ তলত ৰাখিবলগীয়া হয় সেই কাম কৰাতকৈ ভোকত থকাই ভাল। এই কথা ভাবি পৰাণে সেই কাম
ত্যাগ করিলে। পরাণর ঘরখন আকো আগর অবস্থালৈ ঘুরি আহিল। দুবেলা দুমুঠির বাবে আকো যুজ আরম্ভ হল। সীতার বন্ধু আত্মীয়র পৰা সহায় বিচরা আরম্ভ করিলে। কিন্তু তার দুঃখ সমস্যার সকলে সমভাগী হওয়া দেখালেও তাক সহায় করবলৈ কোনো আগবাড়ি অহা নাছিল। কাম এরার পিছত পরাণর অবস্থাটো দেখি সকলে হাঁহিবলৈহে ধরিলে। তাক লৈ সকলে ঠাট্টা করা আরম্ভ করিলে। কি মূর্খই, জমিদারজনে ইমান কাম করালে কিন্তু বেচেরাটক এটকাও নিদিলে। এতিয়া আমি ইয়াক যদি ধার দিও ই বেচেরায় কত পরিশোধ করিব পারিব? এইদরে সকলে তাক হাঁহিবলৈ ধরিলে। পরাণর অবস্থা দিনক দিনে বেয়াতকৈ বেয়ার ফালে গতি করিলে। দুঃখ বেদনাত একেবারে ভাগি পড়িল সি। সেই সকল বন্ধু, সেই সকল আত্মীয় যি তাক সদায় আপন বলে দেখায়, তেওঁলোকেই বিপদৰ সময়ত পিঠি দিলে। যি কেৱল তাক দয়াৰ পাত্ৰ বুলিহে ভাবিলে, সকলোৱে কেৱল তাক জ্ঞান দিলে, কিন্তু বিপদত লগ দিয়াৰ সময়ত সকলো আঁতৰি গ'ল। এয়া স্বাভাৱিক কথা। আমাৰ জীৱনতো জ্ঞান দিয়া মানুহ বহুত আছে, কিন্তু সহায় কৰা, আঙুলিত ধৰি হাতত ধৰি আগুৱাই নিয়া মানুহ কিমানজন আছে? এদিন পৰাণে গম পালে যে ওচৰৰ গাঁওখনলৈ এজন বৌদ্ধ ভিক্ষু আহিছে যি বহুত জ্ঞানী। পৰাণৰ সেই সময়ত এনে অৱস্থা হৈছিলগৈ যে কি কৰিছে, সি কি ভাবিছে নিজেও একো ধৰিব পৰা নাছিল। একো ভাবি গুণি নাপায় সি বৌদ্ধ ভিক্ষুজনৰ কাষ পালেগৈ। বৌদ্ধ ভিক্ষুৰ ওচৰলৈ গৈ সি চিধাই তেওঁৰ ভৰিত পৰি জোৰ জোৰকৈ কান্দিবলৈ ধৰিলে। কান্দি কান্দি সি তাৰ জীৱনৰ সকলো সমস্যাৰ কথা বৌদ্ধ ভিক্ষুক প্ৰকাশ কৰিলে। কিদৰে জমিদাৰজনে তাক কাম কৰাই উপযুক্ত বেতন নিদিলে, কিদৰে বিপদৰ সময়ত তাক বন্ধুবৰ্গ আত্মীয়ই লগ নিদিলে, এই সকলো কথা তেওঁৰ আগত প্ৰকাশ কৰিলে। সকলো কথা শুনি বৌদ্ধ ভিক্ষুৱে তাক শান্ত কৰি ক'লে, তোমাৰ জীৱনৰ এই গোটেই সমস্যা তোমাৰ বুদ্ধিহীনতা, তোমাৰ মূৰ্খতাৰ বাবেই উদ্ভৱ হৈছে। যদি তোমাৰ মাজত বিবেক বুদ্ধি থাকিলেহেঁতেন, তেন্তে এই সমস্যাবোৰে তোমাক আজি এই পৰ্যায়লৈ নানিলেহেঁতেন, তোমাৰ আজি এই অৱস্থা নহ'লহেঁতেন। কিন্তু তুমি বিবেকহীন হৈ, মূৰ্খ হৈ নিজেই নিজৰ ৰাস্তাৰ কাঁইট হৈ থিয় দিলা। আজি মই তোমাক সাতটা এনেকুৱা কথা ক'ম যি কথা মৰি গ'লেও তুমি কাকো প্ৰকাশ নকৰিবা। এই কথাখিনি অনুসৰণ কৰিলে তুমি সকলো দুখৰ পৰা মুক্ত হ'ব পাৰিবা। কাকো ক'ব নলগীয়া প্ৰথম কথাটো হৈছে নিজৰ দুৰ্বলতাৰ কথা। নিজৰ উপায়হীন অৱস্থাৰ কথা কাকো নক'বা। নিজৰ দুৰ্বলতা দেখুৱাই কাৰো ওচৰত দয়াৰ পাত্ৰ হোৱাৰ ভুল দ্বিতীয়বাৰ আৰু কেতিয়াও নকৰিবা। হয়তো আজি তোমাৰ অৱস্থা দেখি কোনোবাই তোমাক সহায় কৰিব পাৰে, কিন্তু এদিন তেওঁ তোমাৰ দুৰ্বলতাৰ সুযোগ গ্ৰহণ কৰিবই। দুৰ্বলতাৰ সুযোগ গ্ৰহণ নকৰিলেও বেলেগৰ ওচৰত তোমাক লৈ ঠাট্টা মস্কৰা কৰিব, হাঁহিব তোমাক লৈ। সেইবাবে কেতিয়াও নিজৰ দুৰ্বলতা প্ৰকাশ নকৰিবা। যদি ঘৰত খাবলৈ একো নাথাকে, পেটত গামোচা মাৰি থাকিবা, কিন্তু তোমাৰ অৱস্থাৰ কথা কৈ কাৰো পৰা দয়া আদায় কৰিব নিবিচাৰিবা। এবাৰ আপুনিও ভাবি চাওক, নিজৰ দুৰ্বলতা বা অসহায় অৱস্থাৰ কথা আনৰ আগত প্ৰকাশ কৰাৰ কি প্ৰয়োজন আছে? দ্বিতীয় কথা, অতীতৰ ভুল আৰু বৰ্তমানৰ পৰিকল্পনাৰ কথা কেতিয়াও কাকো প্ৰকাশ নকৰিবা। এবাৰ ভাবি চোৱা, যদি আমি নিজৰ অতীতৰ ভুলৰ কথা আন এজনৰ আগত প্ৰকাশ কৰোঁ, তাৰ পৰা আমাৰ জীৱনত কেনে প্ৰভাৱ পৰিব পাৰে? অতীতত হৈ যোৱা সেই ভুল শুধৰাবতো নোৱাৰি, তেন্তে সেই ভুলৰ কথা বেলেগককৈ লাভেই বাকী। যদি আপুনিও এনে কৰিছে, তেন্তে নিজৰ অন্ধকাৰ জগতখনৰ কথা আপুনি নিজেই আনক দেখুৱাব বিচাৰিছে। এনে কৰিলে আনজনৰ দৃষ্টিত আপোনাক লৈ এটা বেয়া চৰিত্ৰহে নিৰ্মাণ হ'ব। আপোনাৰ বৰ্তমানৰ চৰিত্ৰটোৰ কথা তেওঁ পাহৰি অতীতত কৰা ভুল বা সেই মানুহটো বুলিহে আপোনাক বৰ্তমান তেওঁ গ্ৰহণ কৰিব। আপুনি বৰ্তমান যিয়েই ভাল কাম নকৰক, যি আপোনাৰ অতীতটো জানে, তেওঁ আপোনাক অতীতৰ মানুহজনৰ দৰেই ব্যৱহাৰ কৰিব। সেইবাবে যিকোনো মানুহৰ ওচৰত অতীতৰ কথাকৈ নিজৰ চৰিত্ৰ হানি নকৰিব। একেদৰে ভৱিষ্যতৰ পৰিকল্পনাৰ কথাও ভুলতো কাকো নক'ব। যাক আপুনি পৰিকল্পনাৰ কথা ক'ব, তেওঁ আপোনাক সেই ক্ষেত্ৰত সহায় নকৰে, কিন্তু আপোনাৰ পৰিকল্পনাত যিকোনো প্ৰকাৰে বাধা হৈ থিয় দিবই। এই কথাটো আজি মনত ৰাখক। পোনপটীয়াকৈ নহ'লেও, আওপকীয়াকৈ হ'লেও তেওঁ আপোনাৰ কামত ব্যাঘাত জন্মাবই। আপুনি যদি পৰিকল্পনাৰ কথা আনক কয়, হয়তো তেওঁ আপোনাতকৈ আগতেই সেই কাম কৰি পেলাব পাৰে। আপোনাৰ লগতো এনেকুৱা হৈছে নেকি? এবাৰ ভাবি চাওক, আপুনি কাৰোবাক নিজৰ প্লেনিঙৰ কথা শ্বেয়াৰ কৰিছিল নেকি? যদি কৰিছিল, সেই পৰিকল্পনাত আপুনি সফল হ'লনে এবাৰ মনত পেলাওক। নিশ্চয় আপুনি ভবাৰ দৰে সফল হ'ব নোৱাৰিলে। যদি আপুনি এতিয়াও পৰিকল্পনা মতে আগবঢ়া নাই আৰু সেই পৰিকল্পনাৰ কথা আন কাৰোবাক কৈছিল, তেন্তে আজিয়েই সেই পৰিকল্পনাটোত কিছু সাল সলনি কৰক। তৃতীয় কথা, নিজৰ কথা কাকো নক'ব। আমাৰ ঘৰৰ ভিতৰত বা পৰিয়ালৰ মাজত যি কথা আলোচনা হয়, মা দেউতা পত্নী সন্তানৰ সৈতে আমি যি কথা আলোচনা কৰোঁ, সেই কথা পৰিয়ালৰ বাহিৰৰ মানুহক ভুলতো নক'ব। সকলো কথা পৰিয়ালৰ মাজতেই সীমিত থাকিব লাগে। ঘৰৰ কথা বেলেগক ক'লে তেওঁ আৰু আপোনাৰ ঘৰৰ ভিতৰত
নোসোমালেও হব। আপোনালোকৰ ভিতৰুৱা কথাবোৰ জানিলে তেওঁ বিভিন্ন ধৰণৰ সুযোগ গ্ৰহণ কৰিব পাৰে, পৰিয়ালৰ সদস্যৰ পৰা আপোনাক দূৰ কৰিব পাৰে। এনেকুৱা আমাৰ সমাজত প্ৰায়ে দেখা যায়। আমি ঘৰৰ ভিতৰৰ বিবাদ ওচৰ চুবুৰীয়াক জনাই ফুৰোঁ, আমি ভাবোঁ তেওঁলোকে সহায় কৰিব বা বিবাদ মীমাংসা কৰিব, সেই ভাবি আমি তেওঁলোকক কথাবোৰ কওঁ। কিন্তু তেওঁলোকে সহায় কৰাৰ সলনি ঘৰখনৰ কাজিয়া বা বিবাদ দুগুণ বৃদ্ধি কৰাতহে হাত উজান দিয়ে। সেইবাবে ঘৰৰ ভিতৰৰ ভাল বা বেয়া যিকোনো কথা বেলেগক নক'ব, ঘৰৰ ভিতৰতেই ৰাখিব। চতুৰ্থতে যিটো কথা আপোনাক ক'বলৈ গৈ আছোঁ, সেই কথাটো আপোনাৰ বাবে সাধাৰণ বা সামান্য যেন লাগিব পাৰে, কিন্তু এই কথা আপুনি বেলেগক ক'লে আপোনাৰেই ক্ষতি। আপুনি ঘৰৰ উপাৰ্জনৰ কথা কাকো নক'ব। বহুতক দেখা যায় নিজৰ ধন সম্পত্তি উপাৰ্জনৰ কথা আনৰ আগত জহাই ভাল পায়, ফুটনি মাৰি ভাল পায়। কিন্তু যদি আপুনি আনৰ আগত নিজৰ উপাৰ্জনৰ কথা শ্বেয়াৰ কৰে, তেন্তে যেতিয়াই তেওঁলোকৰ প্ৰয়োজন হ'ব তেতিয়া কিন্তু তেওঁলোকে আপোনাৰেই কাষ চাপিব। সেইবাবে বন্ধুৱেই হওক, আপোনাৰ আত্মীয়ই হওক, কাকো নিজৰ উপাৰ্জনৰ জহ নামাৰিব। আপুনি ফুটনি মাৰি নিজৰ ধন সম্পত্তিৰ কথা কৈ দিয়াৰ পিছত যেতিয়া আপোনাৰ ওচৰত কোনোবাই হাত পাতিব, তেতিয়া আপুনি সন্মানৰ খাতিৰতে দিবলগীয়া হ'ব। যেতিয়া নিদিব তেতিয়া ফুটনি গুচি কিবাহে হ'ব। যদি আপোনাৰ উপাৰ্জন ভাল নহয় তেতিয়া আপোনাক হাঁহিবলৈ সুযোগ পাব, আপোনাক সৰু বুলি ভাবিব। উপাৰ্জন যদি ভাল বুলি জনাৰ পিছত আপুনি তেওঁলোকক সহায় নকৰে, তেন্তে আপোনাৰ প্ৰতি তেওঁলোকৰ শত্ৰুতা বাঢ়িব, সম্পৰ্কবোৰ বেয়া হ'ব। গতিকে উপাৰ্জন কমেই হওক বা বেছিয়েই হওক, মুঠতে সেয়া নিজৰ মাজতেই ৰাখিব। পঞ্চম কথাটো হৈছে নিজৰ দুৰ্বলতা বা নিজৰ শক্তি সামৰ্থ্যৰ কথাও কাকো নক'ব। সাধাৰণতে মানুহে উপলব্ধি কৰিব নোৱাৰে যে তেওঁৰ দুৰ্বলতা কি বা তেওঁৰ শক্তি সামৰ্থ্য কিমান। যদি আপুনি নিজৰ দুৰ্বলতা বা শক্তি সামৰ্থ্যৰ কথা বুজি পায়, তেন্তে প্ৰথম কথাটো হৈছে আপুনি সঁচাই এজন বুদ্ধিমান। দ্বিতীয় কথাটো হৈছে উপাৰ্জনৰ দৰেই এই কথাও আপুনি বেলেগৰ আগত জহাই নুফুৰিব। যদি আপোনাৰ দুৰ্বলতাখিনি বেলেগে গম পায়, তেতিয়া আপোনাৰ দুৰ্বলতাৰ সুযোগ তেওঁলোকে গ্ৰহণ কৰিব। যদি আপোনাৰ শক্তি সামৰ্থ্যৰ কথা গম পায়, সেই শক্তিয়েই এদিন আপোনাৰ দুৰ্বলতা হৈ থিয় দিব। কিয়নো সেই শক্তি যেতিয়া আনজনে গম পাব, তেতিয়া তেওঁ তাৰ বিকল্প শক্তিৰে আপোনাক প্ৰতিহত কৰাৰ কথা ভাবিব। নিজৰ দুৰ্বলতা আৰু শক্তি সামৰ্থ্যৰ কথা পত্নী বা সন্তানেও যাতে গম নাপায়, সেই কথা মনত ৰাখিব। নহ'লে কেতিয়াবা আপুনি নিজৰ ঘৰতেই সন্মান হেৰুৱাবলগীয়া হ'ব পাৰে। ষষ্ঠ কথাটো হৈছে নিজৰ মিত্ৰ বা শত্ৰুৰ বিষয়েও আনক নক'ব। যদি আপুনি আপোনাৰ মিত্ৰ বা শত্ৰুৰ কথা বেলেগক কয়, তেন্তে আনজনে আপোনাৰ মিত্ৰ বা শত্ৰুৰ সৈতে নিজেই ঘনিষ্ঠ হৈ আপোনাক বিশ্বাসঘাতকতা কৰিব পাৰে। আপোনাৰ একেবাৰে ওচৰৰ আপোনাৰ প্ৰিয়জনকো আপোনাৰ পৰা দূৰ কৰিব পাৰে। অৱশ্যে সকলোৱে এনেকুৱা নকৰিবও পাৰে, কিন্তু আপোনাৰ শত্ৰুৱে আপোনাৰ লগত এনেকুৱা কৰাটো খাটাং। আপোনাৰ শত্ৰু কোন সেই কথাও যাতে কোনেও গম পাব নোৱাৰে, সেইটো কথা ধ্যান দিব। কিয়নো আজি যিজন আপোনাৰ মিত্ৰ, যদি কাইলৈ তেওঁ আপোনাৰ শত্ৰু হৈ পৰে, তেন্তে তেওঁ আপোনাৰ আন শত্ৰুৰ সৈতে মিলি আপোনাক ধ্বংস কৰাত লাগি যাব পাৰে, আপোনাৰ লগত অন্যায় কৰিব পাৰে। সেইবাবে আপোনাৰ সকলোতকৈ প্ৰিয় মিত্ৰ বা বন্ধুকো আপোনাৰ শত্ৰুৰ কথা কেতিয়াও নক'ব। সপ্তম তথা অন্তিম কথাটো হৈছে যেতিয়া আপুনি দান কৰে সেই দানৰ কথাও কাকো নক'ব। যদি কয় সেই দানৰ পৰা আপুনি কেতিয়াও পুণ্য অৰ্জন কৰিব নোৱাৰে, সেই দান অৰ্থহীন হৈ পৰিব। যেতিয়া আপুনি দান কৰি নিজকে দানী পুৰুষ বুলি সকলোকে চিনাকি দি ফুৰিব, তেতিয়া ই আপোনাক অহংকাৰী ব্যক্তি হিচাপে প্ৰতিষ্ঠা কৰিব। সেইবাবে দান এনেকৈ কৰক যাতে এখন হাতেৰে দিলে আনখন হাতেও গম নাপায়, তেতিয়াহে আপুনি ফল পাব। বৌদ্ধ ভিক্ষুৱে কোৱা এই সাতটা কথাৰ মাজতেই সংসাৰৰ প্ৰতিটো সিদ্ধান্ত অন্তৰ্নিহিত হৈ আছে। এই কথাকেইটা অনুসৰণ কৰি আপুনিও নিজৰ জীৱনত সুখ শান্তি বৰ্তাই ৰাখিব পাৰে। এই কথাখিনি আজি আপোনাক এইবাবেই ক'লোঁ যাতে আপুনি নিজৰ বিবেক বুদ্ধিক জাগ্ৰত কৰিব পাৰে। যদি আমাৰ কথাখিনিৰ সৈতে আপুনি একমত, তেন্তে আমাক কমেণ্ট ছেকশ্যনত আপোনাৰ অনুভৱ প্ৰকাশ কৰিব। যদি একমত নহয়, তেতিয়াও আপুনি নিজৰ মত প্ৰকাশ কৰিব বুলি আশা ৰাখিলোঁ। ভিডিঅ'টো চাই এটা লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ইমানখিনি সময় আপুনি কথাখিনি মন দি শুনাৰ বাবে আপোনাক অশেষ ধন্যবাদ। আন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।